নমস্কাৰ ছাত্ৰসকল, আজি তোমালোকৰ অষ্টম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ যিটো 22 নম্বৰ লেচন ভাৰতীয় সংবিধান, তাৰ ওপৰত কিছু কথা আমি আলোচনা কৰোঁ। পোনপ্ৰথমে আমি ভাৰতীয় সংবিধানৰ ইতিহাসৰ বিষয়ে কিছু কথা জানি লওঁ। তোমালোকে জানা ভাৰতবৰ্ষখন ব্ৰিটিছৰ অধীনত আছিল এটা সময়। পোনপ্ৰথমে ব্ৰিটিছসকল ভাৰতলৈ আহিছিল বেপাৰ বাণিজ্যৰ উদ্দেশ্যে, আৰু তাৰপিছত তেওঁলোকে কি কৰিছিল, ভাৰতবৰ্ষখন শাসন কৰিবলৈ লৈছিল। প্ৰথম অৱস্থাত ইষ্ট ইণ্ডিয়া কোম্পানীৰ নাম লৈ এটা বৈদেশিক বাণিজ্য গোষ্ঠী, তেওঁলোক ইংলেণ্ডৰ আছিল, তেওঁলোকে ভাৰতলৈ বেপাৰ বাণিজ্য কৰিছিল। তাৰপিছত সেই বেপাৰ বাণিজ্য কৰি যেতিয়া দেখিলে ভাৰতবৰ্ষখন তেওঁলোকে শাসন কৰাৰ মানে উপযোগী হৈ আছে, গতিকে তেওঁলোকে ভাৰতবৰ্ষখনত লাহে লাহে নিজৰ আধিপত্য বিস্তাৰ কৰিলে আৰু এটা সময়ত গোটেই দেশৰ শাসনৰ বা জড়িত নিজৰ হাতলৈ ল'লে। ইয়াৰ পিছতে 1857 চনত চিপাহী বিদ্ৰোহ হ'ল। এই চিপাহী বিদ্ৰোহৰ জৰিয়তে ভাৰতবাসীয়ে জনাই দিলে, কিছু সংখ্যক ভাৰতবাসীয়ে জনাই দিলে যে ইংলেণ্ডৰ যিটো শাসন সেইটো যথেষ্ট মানে ভাৰতীয় জনসাধাৰণক ক্ষতিগ্ৰস্ত কৰিছে, ভাৰতীয় জনসাধাৰণক শোষণ কৰিছে, অত্যাচাৰ কৰিছে, গতিকে এই শাসনৰ পৰিৱৰ্তন হোৱাটো দৰকাৰ। গতিকে সেই বস্তুটো ব্ৰিটিছে উপলব্ধি কৰিছিল, গতিকে ব্ৰিটিছসকলে তেওঁলোকৰ যিটো শাসন কৰাৰ ষ্টাইল সেইটো সলনি কৰিছিল। আৰু 1857 চনৰ বিদ্ৰোহৰ পিছতে ইংলেণ্ডৰ মহাৰাণীৰ হাতলৈ মানে ভাৰতবৰ্ষৰ শাসনভাৰটো গুচি যায়, আৰু মহাৰাণীয়ে যিখন তাত সংসদ আছে, সংসদৰ জৰিয়তে ভাৰতবৰ্ষখন শাসন কৰাৰ কাৰণে দায়িত্বটো লয়। এতিয়া ব্ৰিটিছসকলে যেতিয়া আধুনিক ভাৰতৰ শাসনভাৰ নিজৰ হাতলৈ লৈছিল, তেতিয়া তেখেতলোকে সময়ে সময়ে কিছুমান আইন প্ৰণয়ন কৰিছিল, আৰু এই আইনবিলাক প্ৰণয়ন কৰাৰ উদ্দেশ্য আছিল যে ভাৰতবাসীক তেওঁলোকে কিছুমান সা সুবিধা দি, আৰু ভাৰতবাসীক মানে তেওঁলোকৰ নিজৰ হাতৰ মুঠি থকা বা তেওঁলোকৰ নিজৰ নিয়ন্ত্ৰণত ৰাখিবলৈ বিচাৰিছিল। গতিকে এনেধৰণৰ কিছুমান আইন আছিল, ভাৰত চৰকাৰ আইন, ভাৰত পৰিষদ আইন 1861 চনত এখন হৈছিল আৰু এখন 1892 চনত হৈছিল। দ্বিতীয়তে মৰলে মিণ্টু সংস্কাৰ আইন হৈছিল। তাৰপিছত এখন আছিল 1919 চনত ভাৰত চৰকাৰ আইন হৈছিল, আৰু 1935 চনতো আৰু এখন ভাৰত চৰকাৰ আইন হৈছিল। তাৰপিছত একেবাৰে শেহতীয়াকৈ 1947 চনত 15 আগষ্টত মানে এখন আইনৰ জৰিয়তে ভাৰতে স্বাধীনতা লাভ কৰিছিল। এই আইনবিলাক যে এই গোটেই যিবিলাক আইন আছিল, একাধিক্ৰমে যিবিলাক আইনত মানে কি হৈছিল, ভাৰতীয় মানুহক স্বায়ত্ত শাসন দিয়া, তেওঁলোকক বিভিন্ন মানে তেওঁলোকক নিজৰ কি কয় শাসনত দেশৰ শাসনত অংশগ্ৰহণৰ সুবিধা দিয়া, এনেকুৱা ধৰণৰ কিছুমান সা সুবিধা দিছিল তেওঁলোকক বিভিন্ন অঞ্চলৰ প্ৰতিনিধিত্ব কৰিবলৈ, আঞ্চলিক প্ৰতিনিধিত্ব বা ধৰ্মীয় প্ৰতিনিধিত্ব কৰিবলৈ কিছুমান সা সুবিধা দিয়া হৈছিল। গতিকে সেই সা সুবিধাৰ মূলত আছিল যে ভাৰতীয় লোকসকলক তেওঁলোকে সন্তুষ্ট কৰি ৰাখিব বিচাৰিছিল। গতিকে এই আইনবিলাকো এটা সময়ত ভাৰতীয় সংবিধান ৰচনা কৰাত যথেষ্ট সহায়ক হৈছিল। ইয়াৰ পিছতে অন্য কিছুমান কাৰক আছে যিবিলাক সংবিধান সৃষ্টিত যিবিলাকৰ ভূমিকা বা বৰঙণি যথেষ্ট আছে। ইয়াৰ ভিতৰত তোমালোকে জানা আমাৰ দেশৰ যি মহান স্বাধীনতা যুঁজাৰু মহাত্মা গান্ধী, মহাত্মা গান্ধীয়েও বিভিন্ন সময়ত ভাৰতৰ কাৰণে এখন পৃথক সংবিধান লাগে বুলি কৈ আছিল। 1922 চনত কংগ্ৰেছৰ যি অধিৱেশন হৈছিল, সেই অধিৱেশনত তেখেতে এই প্ৰস্তাৱটো ৰাজহুৱাভাৱে উত্থাপন কৰিছিল আৰু ব্ৰিটিছৰ সন্মুখত উত্থাপন কৰিছিল যে ভাৰতবৰ্ষত এখন পৃথক সংবিধান আৱশ্যক হৈছে। আৰু ঠিক তেনে সেইখিনি সময়ৰ ওচৰে পাঁজৰে ভাৰতত যি স্বৰাজ পাৰ্টীৰ নামৰ নতুন দল গঠন হৈছিল, সেই দলটিয়েও ভাৰতৰ কাৰণে এখন পৃথক সংবিধান প্ৰয়োজন হৈছে বুলি ব্ৰিটিছ চৰকাৰৰ ওচৰত মানে আবেদন কৰিছিল। এতিয়া 1927 চনত চাইমন কমিছন, ইংলেণ্ডৰ পৰা অহা এটা প্ৰতিনিধি দল, চাইমন কমিছনেও যি ভাৰতৰ যিটো ৰাজনৈতিক অৱস্থা সেইটো পৰ্যবেক্ষণ কৰি
তেওঁলোকেও এটা সিদ্ধান্তত উপনীত হৈছিল যে ভাৰতৰ কাৰণে হয় এখন পৃথক সংবিধানৰ প্ৰয়োজন হৈছে। গতিকে চাইমন কমিছনেও ভাৰতৰ কাৰণে এখন সংবিধান গঠনৰ প্ৰস্তাৱ ৰাখিছিল। 1934 চনত সেই সময়ত ভাৰতৰ জাতীয় কংগ্ৰেছে এখন ভাৰতৰ কাৰণে সাংবিধানিক সভা গঠনৰ প্ৰস্তাৱ এটা দিছিল আৰু ভাৰতৰ পৰা উভতি যোৱা যিটো চাইমন কমিছন আছিল সেই চাইমন কমিছনৰ যিটো প্ৰতিবেদন আছিল ব্ৰিটিছ চৰকাৰে সেইটো ইংলেণ্ডৰ সংসদত গৃহীত কৰাৰ আগে মানে ভাৰতবৰ্ষৰ প্ৰতিনিধিসকলৰ লগত 3খন ঘূৰণীয়া মেজমেল কৰিছিল মানে সভা আয়োজন কৰিছিল। সেই সভাৰ পিছত ভাৰতত ভাৰতৰ কাৰণে ভাৰত চৰকাৰৰ আইন মানে তৈয়াৰ কৰাৰ পথ প্ৰশস্ত হৈছিল। 1935 চনত এই আইনখন ভাৰতৰ কাৰণে বনোৱা হৈছিল ভাৰত চৰকাৰ আইন আৰু এই আইনখন ভাৰতীয় সংবিধানৰ ইতিহাসত মানে এখন গুৰুত্বপূৰ্ণ আইন। ইয়াত সন্নিৱিষ্ট বহুতো কথা ভাৰতীয় সংবিধানত অন্তৰ্ভুক্ত হৈছিল। 1939 চনৰ পৰা 1945 চনলৈকে ভাৰতবৰ্ষ গোটেই বিশ্বজুৰি দ্বিতীয় বিশ্বযুদ্ধৰ সূত্ৰপাত হৈছিল আৰু এই বিশ্বযুদ্ধত ভাৰতৰ পৰা সহায় আৰু সমৰ্থন লাভ কৰাৰ উদ্দেশ্যে ইংৰাজসকলে মানে ভাৰতৰ যিটো দাবী সংবিধান ৰচনা সংবিধান এখন পৃথক সংবিধানৰ প্ৰয়োজন হৈছে বুলি ভাৰতবাসীয়ে যিটো দাবী কৰি আছিল সেই দাবীটোক ইংলেণ্ডৰ সংসদে সমৰ্থন জনাইছিল আৰু তাৰ কাৰণে এটা আগষ্ট প্ৰস্তাৱ নামৰ এটা মানে তেওঁলোকে সিদ্ধান্ত লৈছিল আৰু ইয়াৰ জৰিয়তে ভাৰতবৰ্ষৰ কাৰণে এখন সংবিধান ৰচনা কৰা হ'ব বুলি তেওঁলোকে এটা মানে পথ বা সমাধান উত্তৰ উলিয়াই দিছিল। এই সংবিধান ৰচনা বা সংবিধান গঠনৰ কাম কাজসমূহ পৰ্যবেক্ষণ কৰিবলৈ কেবিনেট মিছন 1946 চনত ভাৰতলৈ আহিছিল আৰু ভাৰতলৈ আহি পিনি তেওঁলোকে সংবিধান সভা গঠনৰ কাৰণে প্ৰস্তুতি চলায় আৰু ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদক সভাপতি হিচাপে লৈ সংবিধান সভা গঠনৰ কাম কাজ আৰম্ভ কৰে। ভীমৰাও আম্বেদকাৰৰ নেতৃত্বত দলটোৱে এখন খচৰা প্ৰস্তুত কৰিছিল আৰু সেই খচৰা পিছত সমগ্ৰ দেশৰ জনসাধাৰণৰ মতামতৰ কাৰণে উলিয়াই দিয়া হৈছিল আৰু 8 মাহমান সময় লৈছিল আৰু সেইখন তাৰপিছত সেইখনৰ ওপৰত সংবিধান সভাই মানে সিদ্ধান্ত বা একমত হৈ সেইখন মানে পূৰ্ণতাৰ দিশত মানে কাম কাজসমূহ কৰিবলৈ লৈছিল। এটা সময়ত সংবিধানখনে পূৰ্ণতা পাইছিল আৰু ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদে সেইখনত স্বাক্ষৰ কৰাৰ লগে লগে 1949 চনৰ 26 নৱেম্বৰত সেইখনত স্বাক্ষৰ কৰিছিল আৰু ইয়াৰ লগে লগে ভাৰতীয় সংবিধানখন 1950 চনৰ 26 জানুৱাৰীৰ পৰা কাৰ্যকৰী হৈছিল। গতিকে এইটোৱেই থুলমূলকৈ তোমালোকৰ যিটো ভাৰতীয় সংবিধানৰ ইতিহাস আছিল ইতিহাসৰ কথা আছিল।